আৰু এই মঞ্চত উপস্থিত আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ জিলা উপসভাপতি আস্তিক নাথ দেৱনাথ, আমাৰ হোজাই মিউনিচিপালিটিৰ চেয়াৰমেন, ভাইচ চেয়াৰমেন, ৱাৰ্ড কমিশ্যনাৰ, আমাৰ এই গাঁও পঞ্চায়তৰ সভানেত্ৰী কৃপাৰাণী বাইদেউ, গাঁৱৰ মুৰব্বীসকল, স্থানীয় ব্যৱসায়ী গুপ্তাজী, মই মনত আছে পঞ্চায়ত ইলেকশ্যনৰ আগত যেতিয়া দীঘলবাৰী আহিছিলোঁ ৰাস্তাৰ অৱস্থা খুব বেয়া, আৰু সেইদিনা আমি এটা ফাউণ্ডেশ্যন ষ্টোন লে কৰিছিলোঁ, আপোনালোকে যদি মনত আছে কোনোবা সেইদিনা উপস্থিত আছিলে যদি এই ৰাস্তাটোৰ কাৰণে, আৰু তেতিয়া আমাৰ বাইদেউসকলেও বা স্থানীয় ৰাইজেও কৈছিল যে আমাৰ এই অঞ্চলটোৰ উন্নয়নৰ কাম তেনেকুৱা হোৱা নাই, মাথাউৰিৰ কাম ভালকৈ হোৱা নাই, আৰু ৰাস্তা এইপিনে লাগে। আমি কৈছিলোঁ যে দীঘলবাৰী ক'ব পৰা যায় যে হোজাই সমষ্টি বিভিন্ন ঠাইৰ লগত যদি আমি তুলনা কৰোঁ তেতিয়াহ'লে সবচে পিছপৰা আছিলে। আৰু মোৰ মনত আছে বিধায়ক হোৱাৰ ঠিক পিছতে আমাৰ এজন মাষ্টৰ আছে, হৰি মাষ্টৰ বুলি কওঁ, আপোনালোকে নিশ্চয় নাম শুনিছে, তেওঁ খুব দীঘলবাৰীৰ কথা মোক বহি সময়ত কৈ থাকে যে আপুনি দীঘলবাৰীৰ কাৰণে কিবা এটা কৰিব লাগিব, ৰাইজে খুব কষ্ট পায়, ৰাস্তা ঘাটৰ অৱস্থা খুব বেয়া। যি নহওক, এইবাৰ যেতিয়া আহিছোঁ গাড়ী স্পীডটো অলপ ভাল হয়নে, অলপ বাঢ়িছে স্পীড, আৰু স্পীড বাঢ়িব, কাৰণ আমাৰ চৰকাৰে আমি নিৰ্ণয় লৈছোঁ যে প্ৰথম কথাটো হ'ল কৰাপশ্যন ফ্ৰী, কৰাপশ্যন হ'লে কাম নহয়, কাৰণ যি পইচা ধৰা হয় ৰাস্তা বনাবৰ কাৰণে, মাধুৰী বনাবৰ কাৰণে, সেইবিলাক যদি পকেটত গুচি যায় আৰু মন্ত্ৰী বিধায়কে যদি খালি ৰাবিছ পেলাই পেলাই ৰাস্তা বনাই থাকে তেতিয়া সেই ৰাস্তাটো কেতিয়াও নিটিকিব। আগতে আমি ৰাবিছৰ ৰাজনীতি দেখি আহিছোঁ, খালি ৰাবিছ, এতিয়া ৰাস্তাই হৈ গৈছে ৰাবিছৰ ৰাস্তা তেতিয়া, কিন্তু আমি এতিয়া কংক্ৰিট ব্লকৰ ৰাস্তাতে বনাই আছোঁ বিভিন্ন ঠাইত, কাৰণ আমাৰ হোজাই অঞ্চলত মাটিটো ভাল নহয়। মাটিটো ভাল নহয় কিয়? মাটিটো আপোনাৰ আৰু মোৰ কাৰণে ভাল নহয়, আমাৰ গুপ্তাজীৰ কাৰণে ভাল, কাৰণ আঠা মাটি ইটা ভাল বনাব পাৰিব, কিন্তু ইটা মাটি বনাব মাটি দি পেলাই আকৌ ৰাস্তা ভাল নহয়, শুকাই গ'লে লোহা হৈ যায় আৰু বৰষুণ পৰিলে বোকা হৈ যায়। সেইকাৰণে আমি চৰকাৰক কৈছিলোঁ যে আমাৰ হোজাই অঞ্চলবিলাকত যদি ৰাস্তা বনাব লাগে তেতিয়াহ'লে পকা ৰাস্তা বনাব লাগিব, চিমেণ্টৰ ৰাস্তা বনাব লাগিব, ব্লকৰ ৰাস্তা বনাব লাগিব, আৰু সেই দিশতে আমি হোজাই অঞ্চলত বিভিন্ন ঠাইত, আপুনি হোজাই টাউনত গ'লেও চাব তাতে আমি ব্লকৰ ৰাস্তা বনাই আছোঁ। আমি নীলবাগান হোজাই ৰাস্তাটো আমি HDBC ৰাস্তা বনাইছোঁ, কিন্তু আমি মাটি ফিলিং আপ কৰিছোঁ প্ৰায় 1 ফুট 1.5 ফুট ওপৰলৈকে, যাতে পানী আহি পেলাই যাতে ৰাস্তাটো আৰু বেয়া নকৰে, কাৰণ পানী পালেই ৰাস্তা বেয়া হৈ যায়। এতিয়া আমাৰ কাৰণে বহুত পৰিশ্ৰম হৈছে, আৰু এটা কথা মনত ৰাখিব, 70 বছৰ যিবিলাক কাম হোৱা নাই, 60-70 বছৰ যি কাম হোৱা নাই, আমি 5 বছৰততো কৰিব নোৱাৰিম, হয় নে নাই? আপোনাৰ যিটো গছ আজি লগালে 10 বছৰ পিছতে ফল দিব, আপুনি আজি লগাই যদি কয় 3 বছৰত ফল দিব লাগিব, এইটো সম্ভৱ নহ'ব। নাৰিকল গছ যদি এটা লগায় কমচে কম 7-8 বছৰতো লাগি যায় না ফল দিব কাৰণে। আমি 2016 চনতে যদি আমি নাৰিকল গছ লগাইছোঁ, BJP চৰকাৰে লগাইছে, তো সেইটোৰ ফল পাব গ'লেতো কমচে কম 8-10 বছৰতো লাগিব নহয় জানো? হলেও আজি 5 বছৰতে আমাৰ গছ কিন্তু ডাঙৰ হৈছে, আমাৰ গছ ডাঙৰ হৈছে, ফলটো এতিয়াও অহা নাই, ফল আহিব। এইকাৰণে ইমান বছৰ ধৰি আপোনাৰ কষ্ট কৰি আহিছে, আগৰ চৰকাৰবিলাকে তেনেকৈ কাম কৰা নাই, আমিতো আৰম্ভ কৰিছোঁ। আৰু এটা কথা মনত ৰাখিব, আমি যিমানখিনি পইচা পাওঁ ইমানখিনি কাম কৰোঁ, কাৰণ পইচাটো আকৌ পাবতো লাগিব। আমাৰ চৰকাৰে খুব চেষ্টা কৰি পেলাই কেন্দ্ৰৰ পৰা পইচা আনিছে বা আমাৰ ৰেভিনিউ জেনেৰেশ্যনটো বঢ়াইছে, আমাৰ কৰাপশ্যনটো কমাইছে, তে সেইবিলাক কৰি পেলাই যিখিনি আমি সংগ্ৰহ কৰোঁ ফাণ্ড, সেই ফাণ্ডেদি আজি বিভিন্ন ধৰণৰ আঁচনিৰ কাম চলি আছে, বহুত ধৰণৰ আঁচনিৰ কাম চলি আছে। সেইকাৰণে মোৰ অনুৰোধ যে আমি কৰি গৈ আছোঁ, আপোনালোকৰ মানে আশীৰ্বাদ আমাৰ ওপৰত আছে, আৰু এই মাথুৰীৰ কথাও আপোনালোকে কৈছে, মাথুৰীৰ কাম অলৰেডি সেইফালৰ পৰা কাম আৰম্ভ হৈ আহি আছে,
আৰু মই ইঞ্জিনিয়াৰৰ কথা পাতিম যেন আৰু সোনকালে কামখিনি হয়, বাৰিষা বা বাই চান্স ভগৱানে নকৰক যেন আমাৰ ইয়াতে আৰু ফ্লাড নহয়, কিন্তু বাই চান্স যদি তেনেকুৱা কিবা এটা হয় তাৰ আগতে যেন আমি কামখিনি শেষ কৰিব পাৰোঁ তাৰো আমি ব্যৱস্থা কৰি আছোঁ।